বৌ দেখিছেনে এজনী কিমান অকণমান এৰি দিছেনে নাই দেখিছা মোৰ আঙুলিটো কিমান ডাঙৰ লাগিছে এতিয়া চাব কিমান ডাঙৰ লাগিব কোনোবাই ক'ব ইমান ডাঙৰ বুলি দেখিছে কিমান ধুনীয়া দেখিবলৈ কিমান ধুনীয়া দেখিছে দেখিছেনে দেখিছে নে ইমান ধুনীয়া লাগিছে বৰ ধুনীয়া আছে চকু মুখ ধৰিবা চকু এটা দিছে না তেটাকে দেখি আছে আমাক খং উঠিলে এটা এইবাৰ খং উঠিলে কয়টো আমি গৈ থাকো নেকি আমি সোনকালে গলে অলপ তাত বহি মেলি ভাল লাগিছে না বৌ দেখিছে না কিমান অকণমানি মকৰ এইজনী চাব এইজনী কি ডাঙৰ লাগিব দেখিছে কি ধুনীয়া লাগিছে তাত ডিজাইন দেখিছে নে নাই ডিজাইন দেখিছে নাই হালধীয়া ৰংটো হালধীয়া কলা এই আমাৰ যে আমাৰ সকলো জনগোষ্ঠীৰ যে বিভিন্ন ধৰণৰ গামোচা থাকে যে গামোচা নিচিনা লাগিছে